আপোনালোকে ভাবিব পাৰে এইটো কি ভিডিঅ' আহিল, কাৰণ বহাগ মাহ যোৱা দিন হ'ল, বহাগ গ'ল, জেঠ গ'ল, আৰু এতিয়া বহাগৰ বিষয়ে, গৰু গাধৰ বিষয়ে এই ভিডিঅ'টো দিছে। ভাবিবলৈ একো নাই, কাৰণ মোৰ এই ভিডিঅ'টো বহাগ মাহতে বনাইছিলোঁ, গৰু গা ধাওঁতে বনাইছিলোঁ। কিন্তু মোৰ যিটো ফাৰ্ষ্ট চেনেলত দিয়া আছিলে, এই ভিডিঅ'টো যথেষ্ট ভিউ চাইছিল, কিন্তু মোৰ সেই চেনেলটো কিছু অসুবিধা হৈছে, সেইবাবে মই সেই চেনেলটোৰ পৰা ভিডিঅ' ডাউনলোড কৰি এই ভিডিঅ'টো দিছোঁ আৰু অলপ নতুনকৈ অলপ এডিট কৰিছোঁ। যদি এই ভিডিঅ'টো চাওক, সম্পূৰ্ণ চাওক, এটা সুন্দৰ এটা ভিডিঅ', নিশ্চয় ভাল পাব। আৰু বোলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আমি এতিয়া গৰু গাধাব গৈ আছোঁ, সৰু গৰু গাধা পাৰিবা তুমি? এই আমাৰ দেহিমতি, আমাৰ ইয়াৰ বোপা, এইটো আমাৰ এক নম্বৰ গখীয়া ন, কিয় হেন গৰু গাধাব যাবা? বাৰু গৰু গাধাব পাৰিবা তুমি? কি মুখৰ গোৱাল যে ইয়াত এনেকৈ পৰিছে, মানে লোকে গা পাত ধোৱা কি দেখা লোৱা গৰু গাধাব আহিছা? কি অকলে অকলে যায়, ৰাইজে চব একেলগে যায়, আপুনি যায় আপুনি অকলে নাই, সকলো একেলগে গা ধাব লাগে? অঁ কি হৈ গ'ল গৰু গা গাধাৰে? হা কি বিহু বুলি কিবা ক'ব? এডাল কি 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 বুলি কয় এডাল? এডাল কি এডাল কি গৰু লাগাম লাগাম গৰু লাগাম কি বস্তু হয় এইটো? এনেকৈ বিহু গা গা ধুৱাব ন? ঠিক আছে গা ধুৱাই থাকক। এই বৰ্তমান আহি আছে আমাৰ ল'ৰা হত ছোৱালী হত কি মানে কি ইমান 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 সোনকালে গা পা ধুই আহিলা? কি হৈ গ'ল ঠিক আছে এই হেপী ৰঙালী বিহু। কি গৰু গা ধুৱাব আহিলা? গৰু গা ধুৱালো, খুব সুন্দৰ লাগিছে আজি পৰিৱেশটো। নিশ্চয় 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 খুব সুন্দৰ, তুমি কেমেৰাটো ইফালে দেখুওৱা। মানুহ আৰু গৰুৰ আজি গৰু বিহুৰ যিটো মানে কি কয় মানুহৰ আজি যিটো ৰং তামাচা, হয় হয় ভাল লাগিছে। নিশ্চয় নিশ্চয় গাঁৱৰ ৰাইজ ওলাই আহিছে গৰু গা ধুৱাবৰ কাৰণে, আমি ৰং ফূৰ্তি তামাচা কৰি এতিয়া গ'লে বুলি আহিলোঁ। তুমি ইফালে চৌদিশে পৰিৱেশটো দেখুওৱা ৰাইজে দেখক। থেংক ইউ থেংক ইউ আমি গৰু গাধন পা ভাইটি, হেপী ৰঙালী বিহু। কি কৈ আছে এতিয়া? এয়া গা পা ধুৱাইলো, গৰু গা ধুৱালে, গৰু গা ধুৱালো। কি বিহু বুলি কিবা ভাবিছে এতিয়া? বিহু বুলি কি ভাবিছে এতিয়া? বিহু বিহুৱে আৰু, ভাল ভাল লাগিছে বিহু। নাই বিহু বুলি কিবা নতুন কিবা সিদ্ধান্ত ল'ব লাগে, মানে বিহু বুলি কিবা ভাবিব লাগে। থেংক ইউ আমাৰ ভতিজা ল'ৰা এইবিলাক গা ধুব আহিছে, গা ধুব লাগিব, ধূপ মাৰিব লাগিব, বেমাৰ আজাৰ নাইকিয়া হ'ব ন? কাঢ়িবানে কি বিহু বুলি কিবা ক'ব নে? এইয়া গৰু গা ধুৱাইছে ল'ৰাহঁতে। এই আমাৰ সৰু বাহঁত, দেহী বাহঁত আহি আছে, টিকলি বাহঁত আহি আছে, এই আমাৰ দেহী বাহঁত, এই দে আমাৰ সৰু আই, এইয়া গা ধুই আছে ৰাইজে। অ দিবি ঠিক আছে।